ধুনীয়া লোকেশনত আহিছোঁ আৰু ধুনীয়া লোকেশনত আপোনালোকৰ সব কিছু কথা শ্বেয়াৰ কৰিম আচলতে। আপুনি আচলতে ভদ্ৰনে? এই আচলতে কি কি আচলতে আপোনাৰ গুণ থাকিলেহে আপুনি ভদ্ৰ হ'ব আচলতে সেইটো আপোনালোকক শ্বেয়াৰ কৰিম। আচলতে আপুনি যদি এজন মানুহৰ পৰা টকা ধাৰ লয়, ঠিক আছে, সেই টকাখিনি আপুনি তেখেতে বিচৰাৰ আগতেই যদি আপুনি ৰিটাৰ্ণ দি দিয়ে, ভদ্ৰতা নম্বৰ ওৱান, ঠিক আছে। আৰু দ্বিতীয় কথা, আমাৰ বহুতেই আচলতে ট্ৰেভেল কৰে ফ্লাইটত, ফ্লাইটত ট্ৰেভেল কৰাৰ পিছত লেণ্ডিং হোৱাৰ আগতেই কিছুমানে দেখা যায় মানে বস্তু বাহিনী লৈ ছিটৰ পৰা উঠাৰ কাৰণে চেষ্টা কৰে, ঠিক আছে। তো আমাৰ ফ্লাইটৰ মানুহবিলাক যিবিলাক কৰ্মচাৰী থাকে তেওঁলোকে ভালদৰে কয় টেক এ ছিট, টেক ইয়ৰ ছিট, প্লিজ প্লিজ আচলতে বহিবলৈ কয়। আমি 3-4 ঘণ্টা যদি আমি ট্ৰেভেল কৰোঁ, ট্ৰেভেল কৰাৰ পিছত এই 5 মিনিট আমাৰ ধৈৰ্য কিয় নহয়, সেইটো মানে বহুতেই অভদ্ৰতা বুজায়, ঠিক আছে, সেইটো ভদ্ৰতা বুজোৱা নহয়। আৰু আমাৰ কিছুমান ক্ষেত্ৰত দেখা যায় ধৰি লওক অফিচত দেখা যায়, আৰু অফিচত কিছুমান ডাঙৰ অফিচাৰ ধৰি লওক সৰু অফিচাৰক মানে ওচৰত দেখুৱায় যে মই ডাঙৰ, মই আচলতে মই ডাঙৰ তোমাতকৈ, এই মই ডাঙৰ দেই, কথা কোৱাৰ ষ্টাইলটো যোনটো সেইটো মানে অকণমান বেলেগ। সেই সুৰত যিবিলাক কথা যিহঁতে কথা কয় তেওঁলোকে আচলতে মানে ভদ্ৰতা হাৰিত নপৰে, ঠিক আছে। আৰু কিছুমান ক্ষেত্ৰত দেখা যায় অফিচতে ধৰি লওক কিছুমানে চাকৰি কৰে, ঠিক আছে, তাৰ তলৰ খাপৰ বা আন মানুহক, ঠিক আছে, তেওঁলোকক মানে অকণমান দেখুৱায় যে মই অফিচাৰগিৰি মানে তেনেকুৱা। এইবিলাক যদি আপোনালোকৰ গুণ এইবিলাক ধৰি লওক থাকে যদি, তেনেহ'লে আপুনি কিন্তু ভদ্ৰতা হাৰিত নপৰে, ঠিক আছে। আৰু এনেকুৱা ধৰণৰ বহুত কথা আছে, ধৰি লওক আপোনালোকে কোনোবা এজনৰ বেমাৰ হৈছে, হস্পিটেলত চাবলৈ গৈছে, ঠিক আছে, হস্পিটেলত চাবলৈ যাওঁতে ধৰি লওক এজনৰ বেমাৰ হৈছে, যে আপোনাৰ কি হ'ল, কেনেকুৱা বেমাৰ, ইমান কুৱেশ্যন ক'ব নালাগে আচলতে। আপোনাৰ যদি ইমান হস্পিটেল চাবলৈ গৈছে, আপোনাৰ দাদা আপোনাৰ কি হৈছে, কি হোৱা নাই, মানে আপোনাৰ পাৰ্চনেল যোনটো আমাৰ স্বাস্থ্যৰ কথা থাকে, সেইবিলাক আচলতে য'ত ত'ত পাব্লিক প্লেচত সোধাটো মানে আচলতে ভাল নহয়, ঠিক আছে। সেইটো হ'ল মানে আপোনাৰ ভদ্ৰতা হাৰিত নপৰে, এনেকুৱা বহুত ধৰণৰ কথা আছে, ঠিক আছে। তো লোকেশ্যনটো আপোনালোকে নিশ্চয়কৈ চাব পাৰিছে, বহুত ধুনীয়া এক লোকেশ্যন। এই লোকেশ্যনত আপোনালোকে ভাবিছোঁ কি মনৰ এটা প্ৰশ্ন কিছুমান থাকে, সেইবিলাক আপোনালোকক মনৰ কথাবিলাক শ্বেয়াৰ কৰোঁ। এনেকুৱা ধৰণৰ ধৰি লওক আপোনালোকৰ কেনেকুৱা কথা আছে, ধৰি লওক গান, আমিতো চবেই গান বজাওঁ, ঠিক আছে, ধৰি লওক চবেই ৰুমতে থাকোঁ, চবেই এই ৰুমত থাকোঁতে আমি ৰাতি সময় বিশেষকৈ আমি গান কিন্তু বজাব লাগে। ৰাতি ধৰি লওক ওচৰে পাজৰে তেনেকুৱা মানুহ থাকিব পাৰে গান বজাবলৈ, ঠিক আছে, গান বজায়, কিন্তু এনেকুৱা মানুহ থাকিব পাৰে ৰুমত ধৰি লওক তেওঁলোকৰ পাৰ্চনেল কিছুমান প্ৰব্লেম থাকিব পাৰে, ৰাতি গান বজালে প্ৰব্লেম হ'ব পাৰে, ঠিক আছে। তো আপোনালোকে লিমিটত গান বজাওক, মানে লাউড, ৰাতি হ'লে লাউড গান বজাব, এইবিলাক কৰিব নালাগে। ঠিক একে কথা আপোনাৰ ধৰি লওক পাব্লিক বাছ বা পাব্লিক ট্ৰেইনত যদি আপুনি যাত্ৰা কৰে, কিছুমানে কি হয় মানে হাল্লা কৰি থাকে, মানে বহুত জোৰকৈ কথা পাতি থাকে, গান বজাই থাকে, এইবিলাক মানে ভদ্ৰতা হাৰিত নপৰে। আপোনালোকে এইবোৰ ডেভেলপ কৰক নিজৰ মাজত, মানে কেনেকুৱা ধৰণৰ ধৰি লওক ট্ৰেইনত কিছুমানে জাৰ্ণি কৰি আছে, এডল জাৰ্ণি কৰিব, ট্ৰেইনত যিহেতু বহুত ধৰণৰ মানুহ থাকে, কিছুমান ৰোগী মানুহ থাকে, বেমাৰী, স্বাস্থ্যৰ কিছুমান বহুত ধৰণৰ মানুহ থাকে, ঠিক আছে। তো তেওঁলোকৰ যাতে প্ৰব্লেম নহয়, তেওঁলোকৰ অসুবিধা নহয়, সেইবিলাক কথা ভাবিব লাগে। তো আপোনালোকে যদি যাত্ৰা কৰাৰ সময়ত আপোনালোকে ভাবিছে ট্ৰেইনখন আমাৰে, কিছুমান মানুহ এনেকুৱা ভাবে যে ট্ৰেইনখন মোৰে, মই এতিয়া যাত্ৰা কৰি আছোঁ মানে মই যি টি ক'ব পাৰোঁ, মানে হাল্লা কৰি থাকে, তো এইবোৰ কথা আপোনালোকে ভাবি চাব, এইবিলাক ডেভেলপ কৰিব, ডেভেলপ কৰিলে চাব সমাজখন বহুত ধুনীয়া হৈছে, ঠিক আছে। আৰু এটা কথা লিফ্টৰ ক্ষেত্ৰতো পোৱা যায়, ধৰি লওক লিফ্টত, মই ইয়াৰ আগত যোনটো ফ্লাইটৰ কথাটো কৈছোঁ, সেই একেটা কথা লিফ্টৰ ক্ষেত্ৰতো হয়, ধৰি লওক কিছুমানে লিফ্ট অ'পেন হোৱাৰ লগে লগে মানে লোৰ মাৰি মানে লিফ্টৰ ভিতৰত সোমাব চেষ্টা কৰে, ঠিক আছে। তো এইটো আপোনালোকে নকৰিব, প্ৰথমতে আপোনালোকে লিফ্টত ধৰি লওক কিছুমানে আহি আছে, লিফ্টত অহাৰ পিছত লিফ্টৰ পৰা মানুহক উলিয়াবলৈ দিব লাগিব, ঠিক আছে, তাৰপিছত আপোনালোকে সোমাব, ঠিক আছে, অধৈৰ্য নহ'ব। ধৰি লওক কিছুমানে সোমাইছে, এতিয়া সোমাইতো ধৰি লওক ওলাব লাগিব ন কিছুমানে লিফ্টৰ পৰা, তো আপুনি ডাইৰেক্ট লিফ্ট খোলাৰ লগে লগে আপুনি ডাইৰেক্ট সোমাইছে, এইবিলাক মানে এইবিলাক আপোনালোকৰ ভদ্ৰতা হাৰিত নপৰে। এনেকুৱা বহুত কাৰণ আছে, আপোনালোকে নিজে নিজে বুজি পাব কিছুমান কাৰণ। তো আপোনালোকে এইবিলাক যদি ডেভেলপ কৰে ন, চাব আপুনি ভদ্ৰ হ'ব, আপুনি ধৰি লওক কথা আছে ন, তো সমাজখনো মানে বহুত ধুনীয়া হৈ যাব, চাব এনেকুৱা ধৰণৰ আমি ডেভেলপ কৰিব লাগে। তো এয়াই আৰু যদি কিমান কথা থাকে আমাৰ আমি শ্বেয়াৰ কৰিম আপোনালোকক, ঠিক আছে। তো এইখিনি আছিলে কথা, থেংক ইউ ছ' মাছ।